Hello everyone, welcome back to my channel. Akakor hokolu bhale ase. Aji apnalokolu loi ahisu poka omitar eta facial video. Omita khuatu amar swasthyor kane jiman upokari tatut koi bohu gune upokari amar skinor babe. Omitar vitamin C, vitamin A thokar uporiu e antioxidant re bhorpur. অমিতাই আমাৰ স্কিনৰ পৰা পিম্পলছ ৰিংকলছ সানটেন আদি সমূহ আঁতৰাৰ লগতে স্কিনখন হাইড্ৰেট কৰে অমিতাক আমি স্কিনৰ কাৰণে সুপাৰ ফুড বুলিও ক'ব পাৰো তেতিয়া হলে বলকছোন দেৰি নকৰি আজি আমাৰ ভিডিঅটো ফালে আগবাঢ়ো মই এনে ধৰণৰ এসিটা পকা অমিতা লৈ লৈছো অমিতাৰ ফেচ পেকটোৰ কাৰণে মই অমিতাৰ গুটিখিনিৰ লগতে বাকলিখিনিও মিক্সাৰ গ্ৰাইণ্ডাৰত একেলগে মাৰি লওঁ এয়া দেখিলে সুন্দরকৈ এটা পেস্ট রেডি হৈ গল ফার্স্ট পেকটো বনাবলৈ মই লৈছো পেস্ট কৰি লোৱা অমিতা এক চামচ গাখীৰ আৰু এক চামচ মৌ গাখীৰত থকা লেকটিক এচিডে স্কিনখন ক্লিন কৰাৰ লগতে স্কিনত থকা ব্লেক হেডছ হোৱাইট হেডছ পিম্পল আদিসমূহ দূৰ কৰি স্কিনখন উজ্জ্বল কৰে আনহাতে ময়ে স্কিনখন ছফ্ট আৰু স্মুথ কৰি তোলে মই হাতত লগাই দেখুৱাৰ ধৰণে আপোনালোকে এই পেকটো মুখত লগাই 10ৰ পৰা 15 মিনিট সময় থাকিবলৈ দি অকণমান কুহুমীয়া গৰম পানীৰে মুখখন ধুই দিব সেকেন্ড পেকটো বনাবলৈ মই লৈছো অমিতাৰ পেষ্ট এক চামুচ আৰু এক চামুচ পিঠাগুড়ি অমিতা আৰু পিঠাগুড়িৰ এই মিশ্ৰণটোৱে আমাৰ স্কিনৰ পৰা ছানবাৰ্ণ স্কিনত জমা হোৱা এক্সিছ অইল পিম্পলছ ৰিংকলছ আদিসমূহ আঁতৰাৰ লগতে বয়সৰ চাপো কমায় মই হাতত লগাই দেখুওৱাৰ ধৰণে আপোনালোকে এই পেকটো মুখত লগাই 5 মিনিট সময় মাছাজ কৰি 10ৰ পৰা 15 মিনিট সময় থাকিবলৈ দি অকণমান কুহুমীয়া গৰম পানীৰে মুখখন পৰিষ্কাৰ কৰি ল'ব পাৰিব থাৰ্ড পেকটো বনাবলৈ মই লৈছো অমিতাৰ পেষ্ট এক চামুচ আৰু এক চামুচ এলোভেৰা জেল এলোভেৰা জেলত ভিটামিন ফলিক এচিড আৰু এণ্টি এজিং গুণেৰে ভৰপূৰ যিয়ে স্কিনৰ পৰা ৰিংকলছ পিম্পলছ ছানটেন আদিসমূহ নাইকিয়া কৰি স্কিনখন মইশ্চাৰাইজ কৰাৰ লগতে স্কিন উজ্জ্বল কৰি তোলে চাৰি নম্বৰ পেকটো বনাবলৈ মই লৈছো অমিতাৰ পেষ্ট এক চামুচ মুলতানি মাটি আৰু এচিকুণমান হালধি ইয়াত থকা মুলতানি মাটি আৰু হালধি ঔষধীয় গুণেৰে ভৰপূৰ যিয়ে আমাৰ স্কিনৰ পৰা পিম্পলছ ছানটেন এক্সিছ অইলসমূহ নাইকিয়া কৰি স্কিনখন হাইড্ৰেট কৰাৰ লগতে স্কিনৰ গ্ল' বঢ়োৱাতো সহায় কৰে এই পেকটো 10ৰ পৰা 15 মিনিট সময় মুখত থাকিবলৈ দি তাৰপিছত কুহুমীয়া গৰম পানীৰে মুখখন ধুই ল'ব পাৰে এই গৰমৰ দিনকেইটাত এই ফেচ পেকটোৱে আপোনালোকৰ স্কিনখন হাইড্ৰেট কৰি ৰখাৰ লগতে স্কিনৰ উজ্জ্বলতাও বঢ়াব আজি যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে